অসমৰ মাটিত অসমীয়াক অপমান হবলৈ দিয়া নহব। অসমত অসমীয়া ভাষাই প্ৰভুত্ব পাবই লাগিব। অসমীয়া ভাষাৰ ষড়যন্ত্ৰৰ বিৰুদ্ধে পুনৰ গৰজি উঠিছে সদৌ অসম ছাত্ৰ সন্থা। অসমৰে বায়ুপানী সেৱন কৰি অসম আৰু অসমীয়াক বাৰে বাৰে অপমান কৰে একাংশ পাপত গজা বাঙালী সংগঠনৰ স্বয়ম্ভু নেতাই। আৰু এনে অসমীয়া ভাষা বিৰোধী চক্ৰৰ বিৰুদ্ধে আকৌ এবাৰ গুজৰি গুমৰি উঠিছে সদৌ অসম ছাত্ৰ সন্থা। একাংশ তথাকথিত বাঙালী সংগঠনে অসমীয়া ভাষাক বাৰম্বাৰ তাচ্ছিল্য কৰি আহিছে, যি কথাই বাৰে বাৰে দুখ দিছে অসমীয়াক। আৰু এই পাপত গজা বাঙালী সংগঠনৰ বিৰুদ্ধে আছুৰ সাধাৰণ সম্পাদক শংকৰ জ্যোতি বৰুৱাৰ বজ্ৰ গৰ্জন। সাম্প্ৰদায়িক ৰাজনৈতিকভাৱে লাভান্বিত হ'ব বিচাৰিলে ভাতৃঘাতী সংঘৰ্ষ নাইবা গোষ্ঠীগত সংঘৰ্ষ হ'ব। অসমত আচলতে বিভিন্ন সময়ত অসমীয়া ভাষাটোক এলাগি কৰিবৰ কাৰণে বিভিন্ন লোকে চিন্তা চৰ্চা কৰে, কেতিয়াবা ৰাজনৈতিকভাৱে কাম কাজ কৰে, কেতিয়াবা অন্যান্য ধৰণে গোটেই কাম কাজবিলাক কৰে। গতিকে সকলোৰে কিছুমান ন্যস্ত স্বাৰ্থ জড়িত হৈ থাকে, কাৰণ অসমত অসমীয়া থকালৈকে, ব্ৰহ্মপুত্ৰ থকালৈকে কেতিয়াও অসমীয়া ভাষাটোক কোনো এলাগি কৰিব নোৱাৰে। কিন্তু এটা কথা নিশ্চিত যে অসমীয়া ভাষাটোক এলাগি কৰিবৰ কাৰণে বহুতে আচলতে টুকৰ মাৰি চায় যে আমি জাতিটো সাৰ পাই আছোঁ নে নাই। গতিকে আমি জাতিটো যে সাৰ পাই আছোঁ সেই মুহূৰ্ততে আমি দেখুৱাই দিব লাগিব। আৰু সৰু সৰু কথাত আচলতে বিভিন্ন বিভাজন কৰি, ধৰ্মৰ নামত বিভাজন কৰি, ৰাজনীতি কৰি ভাষাটোক আচলতে এনেকুৱা বিপদলৈ ঠেলি দিব নালাগে। আৰু এইবিলাক গোষ্ঠীগত সংঘৰ্ষ, ভাতৃ সংঘৰ্ষ, সাম্প্ৰদায়িক সংঘৰ্ষলৈ যাতে ৰূপান্তৰ নকৰে তাৰ কাৰণে আমি ব্যৱস্থা ল'বৰ কাৰণে আহ্বান জনাইছোঁ। কাৰণ ভাষাক বিতৰ্ক কৰি সাম্প্ৰদায়িক ৰাজনৈতিকভাৱে আচলতে কোনোবা যদি লাভান্বিত হ'ব বিচাৰিছে তেনেহ'লে এইটো ভাতৃঘাতী সংঘৰ্ষ হ'ব, গোষ্ঠীগত সংঘৰ্ষ হ'ব, যিবিলাক আচলতে শান্তি সম্প্ৰীতি বিভিন্ন ভাষা ভাষী লোকে আমি বাস কৰা এই অসমখনত আমি নিবিচাৰোঁ। ইপিনে অসমীয়া বিৰোধী চক্ৰক কঠোৰ সকিয়নি আছুৰ উপদেষ্টা প্ৰকাশ দাসৰ, অসমৰ ভূখণ্ডৰ ভিতৰত অসমীয়া ভাষাই মৰ্যাদা পাবই লাগিব। আমি চৰমভাৱে সকিয়নি প্ৰদান কৰিছোঁ যাতে অসমৰ মাটিত অসমীয়া ভাষাক কেতিয়াও অপমান নকৰে, কাৰণ প্ৰতিজন অসমীয়া মানুহৰ অন্তৰত আঘাত দিয়া কাৰো অধিকাৰ নাই। অসমৰ মাটিত অসমীয়া ভাষাৰ বিকাশ সাধনৰ লগতে আন আন জাতি জনগোষ্ঠীৰ ভাষাৰো যাতে বিকাশ আৰু মৰ্যাদা থাকে তাৰ প্ৰতি আমি সকলো জন সকলো শ্ৰেণী জনসাধাৰণে লক্ষ্য ৰাখিব লাগিব। বৰাকত অসমীয়া ভাষা আকৌ অপমান কৰিব সেই কথা কিন্তু হ'ব নোৱাৰে। গতিকে অসমৰ প্ৰতিটো অঞ্চলত অসমীয়া ভাষাৰ মৰ্যাদা অক্ষুণ্ণ ৰখাটো প্ৰতিজন অসমীয়া মানুহৰ দায়িত্ব। সি বঙালী হওক, সি আন জাতি জনগোষ্ঠী হওক, সকলোৱে অসমীয়া ভাষাৰ প্ৰতি শ্ৰদ্ধাশীল হৈ নিজৰ নিজৰ ভাষা সংস্কৃতি বিকাশ হোৱাৰ কাৰণে ব্ৰতী হোৱাৰ কাৰণে আমি আহ্বান জনাইছোঁ। হাজোৰ পৰা প্ৰাঞ্জল প্ৰতিম কলিতা, ৰিপৰ্ট ঈশান নিউজ।